বন্ধু সকল, গাড়ীৰ ভিতৰত জেগা নাই বাবে মই আৰু উদয় গাড়ীৰ ডিগিত বহি গৈ আছিলোঁ আমাৰ শ্বুটৰ লোকেশ্যন। বাই দ্য ৱে, উদয় হৈছে আমাৰ মিউজিক ভিডিঅ'টোৰ বিট বক্সাৰ। ই কিমান দিনৰ পৰা বিট বক্সিং কৰি আছে আৰু কেনেকুৱা বিট বক্সিং কৰে সেইটো আপোনালোকক ভিডিঅ'টো চাই থাকিলে গম পাব। বৰ্তমান আমি আমাৰ শ্বুটৰ লোকেশ্যনটো গৈ পাই লওঁ। এই জেগাডোখৰ বিচাৰি কোনে পাইছিলে? তই কেনেকৈ পালি বিচাৰি কচোন, মানে কিবা আহিছিলি নেকি? লগৰ থাকে গুৱাহাটীত বহুত চালি চালি বঢ়িয়া বঢ়িয়া জেগা আছে। আমি এতিয়া যোনটো জেগাত আহিছোঁ, মানে ৰ'ব দেখুৱাম আপোনালোকক, মানে এবাণ্ডন ঘৰ এটা আছে, ঘৰটোৰ কথা বাদ দিয়ক, কিন্তু আমি যোনটো জেগাত আছোঁ এতিয়া দেখিছোঁ মানে পুৰা ব্ৰহ্মপুত্ৰ কাষত আৰু এনেকুৱা এটা জেগাত আছোঁ আৰু। মুঠতে আপোনালোকক হেৰিতে কেমেৰাত দেখাই দিছোঁ, চক এইবিলাক কিবা ইটা ভাটা গোটেই মাছৰ জাল, সেইকেইটা মাছমৰীয়া মাছ মাৰিয়ে আছে, মানে মাছ ওলাই আছে, ধৰি আছে। লোকেশ্যনটো বিৰাট ধুনীয়া। বহুত গৰম পৰিছে, মানে আজিৰ শ্বুটটো যেনেকুৱা আমি এক্সপেক্ট কৰিছিলোঁ সেনেকুৱা যোৱা নাই, আৰু চবৰে ওচৰত টাইম অলপ কমো আছে, মানুহবিলাকৰ বহুত বেছি গৰম লাগিছে আৰু বহুত বেছি হিউমিড হয়। আমি একচুৱেলি নদীখনৰ ওচৰতো আছোঁ ন, আৰু আমাৰ লোকেশ্যনটো ইয়াত আছে, চ' ইহঁতৰ মানে অলপ গা চা বেয়া লাগি গৈছে। ইহঁতে অলপ গাড়ীৰ ভিতৰত বহি পেলাই এ চি লৈ আছে আৰু মই বাহিৰত বহি পেলাই অলপ নেচাৰেল হাৱা লৈ আছোঁ। মোৰ অভ্যাস আছে এনেকৈ ঘামি চামি থকা, আগতে এনেকৈ অফিচতো কাম কৰা বা মানে থকাৰ মোৰ অভ্যাস আছে আৰু। চ' মই এনেকৈ ৰেষ্ট লৈ আছোঁ আৰু লগৰ কেইটামান আহি আছে বুলি কৈছে, এনেই জাষ্ট টু টাইম পাছ। বাট শ্বুটটো যেনেকৈ আমি প্লেন কৰিছিলোঁ, মানে যেনেকৈ আমি এক্সিকিউট কৰিম বুলি ভাবিছোঁ, একজেক্টলি তেনেকৈ যোৱা নাই, বিকজ বতৰটো বহুত মানে গৰম আৰু ড্ৰোনখনৰ বেটাৰী বহুত জ্বলি শেষ হৈ গৈছে, আৰু আমি যোনডোখৰ জেগাত আছোঁ মানে এইডোখৰত ক'তো চাৰ্জিং চাৰ্জ কৰিব পৰা জেগা নাই, আৰু তাৰ তিনিটা বেটাৰী আছিলে, তিনিটা বেটাৰী ড্ৰেইন হৈ গ'ল। সি এতিয়া বেলেগ এটা জেগাত গৈছে লগৰটো, মানে সি তাতে চাৰ্জ কৰি পেলাই তাৰপিছত অলপ পানী চানি আনিব, তেতিয়ালৈকে আমি ৰখি আছোঁ ইয়াত, চাওঁচোন। বন্ধুসকল, ইয়াৰ নাম উদয়াদিত্য কলিতা, ই শিৱসাগৰ হয় অৰিজিনেলি, মাক লক্ষীমপুৰ হয়, কিন্তু মানে শিৱসাগৰতে ডাঙৰ দীঘল হোৱা নে গুৱাহাটীত ডাঙৰ দীঘল হোৱা? মই জন্ম হৈছে ডিব্ৰুগড়ত, জন্ম হৈছিল মানে মোৰ জেগাত, মই তাৰে হয়। হয়, আৰু মোৰ ডাঙৰ দীঘলটো তাতে আপোনাৰ প্লেয়িং স্কুলত, তাতেতো কিণ্ডাৰ গাৰ্ডেন এনেকুৱা তাতে পঢ়িছিলোঁ, দেন ইয়াতে আকৌ আহি কিনে গুৱাহাটীত 2005 আহি কিনে আৰু বাকীখিনি ইয়াতে কৰিছোঁ। অঁ, তাৰপিছত ইয়াতে মানে তুমি পঢ়া শুনা চব পঢ়া চব ইয়াতে কৰিছোঁ? মাহত মানে কি ইয়াত পাৰ্মানেণ্টলি শ্বিফ্ট হৈ গ'ল? এতিয়া এনেই এতিয়া ভাড়া ঘৰতে থাকোঁ ইয়াতে, তেনেকৈ আহি গ'ল আৰু। ঠিকে দিয়া, শিৱসাগৰ একচুৱেলি মোৰ মা ঘৰো শিৱসাগৰেই, আমাৰ লালিমগাঁও, লালিমগাঁৱত ঘৰ। চ' আমাৰ প্ৰজেক্টটোৰ ই হৈছে বিট বক্সাৰ, মানে যোনটো ৰূপমে গানটো গাইছে, কম্প'জ কৰিছে, সেই এটা ছেকশ্যন ইয়াৰ আছে যদি বিট বক্স কৰে। চ' বেণ্ড পোৱা যদি অলপ বিট বক্স কৰিব পাৰে, মানে নিজৰ মানে যি তোমাৰ ফেভৰেট বিট, নট নেচেচাৰিলি গানটোৱে যে হ'ব লাগিব। আৰু কিমান বছৰ প্ৰেক্টিছ? মোৰ এইটো আপোনাৰ কিমান হ'ব,
ক্লাছ টেন, তেতিয়া 2018 ক্লাছ টেনৰ মেট্ৰিক দিয়া আগত ষ্টাৰ্ট দিছিলোঁ, তেতিয়া হাতত মোবাইল এটা পৰিছিলে কেনেবাকে, দেউতাই কিনি দিছিলে আৰু। তাৰপিছত ফেব্ৰুৱাৰীত এক্সাম, জানুৱাৰী মানত দেউতাই ফোন কিনিলে, তাৰপিছত ফোনটোৱে বাৰু অলপমান কষ্ট দিলে আৰু এক্সাম টাইমত। তাৰপিছত সেনেকৈ তাৰ পৰা শিকিলোঁ। দেন মোৰ মেইন আইডিয়াল হৈছে, মই ফাৰ্ষ্ট দেখিছিলোঁ দেৱ মহন্ত স্পাইৰো বুলি, তেওঁক মেট্ৰ এইটো আছিলে তোমাৰ নেহৰু পাৰ্কত হৈছিলে এবাৰ, মেট্ৰ'পলিটিয়ান নে কেনেকুৱা এটা ফেষ্ট হৈছিলে, মেট্ৰ'পলিটিয়ান ফেষ্ট এটা হৈছিলে, তাতে তেওঁক দেখিলোঁ। তাৰপিছৰ পৰা মই ভাবিলোঁ যে মই কিয় কৰিব নোৱাৰিম, যদি তাহাঁতি যদি কৰিব পাৰে তেতিয়াহ'লে মই কিয় কৰিব নোৱাৰিম। তো সেনেকৈ কৰি কিনে মই ট্ৰাই দিলোঁ, দেন তাহাঁতক টিভিটো দেখিলোঁ স্পাইৰক, দেন সেনেকৈ আকৌ বেলেগো আহিলে, ফিৰোজ আহি ফিৰোজীও সি আহিলে, দেন তাৰ পিছত পুডিং বুলি এজন আছিলে, পুডিং তেওঁক ভাল লাগিলে। তো সেনেকৈ চব মানে চব মিলাই মিলি দেন মই ইউট তাহাঁতক ABC বুলি কয় আমাৰ আসাম বিটবক্স কমিউনিটি, তাতে জইন হ'লোঁ। জইন হোৱাৰ পিছত তাৰপিছত তাহাঁতৰ পৰা বহুত শিকিব পালোঁ। মাজতে গেপ পৰিছিলে, মাজতে গেপ পৰাৰ পিছত মই আকৌ ষ্টিল মই নিজৰ হেৰি কৰিলোঁ, ষ্টাৰ্ট দিলোঁ। ষ্টাৰ্ট দিয়াৰ পিছত ট্ৰাই কৰি এতিয়া ধৰা এবছৰ দুবছৰ হ'ল আৰু শিকা, তথাপিতো ইমান হেৰি হোৱা নাই, বাকী যোনখিনি মই ট্ৰাই কৰি আছোঁ, চলি আছোঁ আৰু, ট্ৰাই কৰি আছোঁ। মানে কিবা এনেকুৱা প্ৰজেক্ট কিবা কৰিছানে? ফেশ্বন শ্ব' এটা আছিলে, ফেশ্বন শ্ব'টোত মানে গেপ পৰি গ'ল যে অলপ টাইমৰ পিছত হ'ব, মানে ডিলে হৈ গ'ল বস্তুটো। তো এই ডিলে হোৱাৰ কাৰণে তাৰপিছত কোনোবাই মানে তাহাঁতৰ যোনবিলাক এংকাৰেজবিলাক আছিলে, তো তেওঁ দুজন দুয়োলোকে ক'লে যে কোনোবা আছে নেকি যে কিবা লাইক এনি টেলেণ্ট বা এনিথিং ইউ কেন শ্ব' আছ লাইক কিবা ক'বা লাইক সেনেকুৱা এবাউট দি মো ফেষ্ট কিবা আছে যদি এক্সপিৰিয়েঞ্চ। তো মোৰ ল'ৰাকেইটা মোৰ নাম চিঞৰি দিলে যে ই কৰিব, ইয়াৰ নাম ড্ৰাগ BBX হয়, ই কৰিব, ই বিটবক্স কৰিব। তো সেনেকৈ মোক চবেই সিহঁতি উঠাই দিলে। উঠাই দিয়াৰ পিছত মই এতিয়া ভাবিছোঁ যে মই কৰিম কি, এতিয়া মোৰতো ইমান এনেকৈ ষ্টেজতো লাইক এনেকৈ মই কৰিব যোৱা নাছিলোঁ আগতে, দেন ঘপককৈ মোক উঠাই দিলে তাহাঁতি। তাতে উঠাই দিয়াৰ পিছত আৰু মই কৰিব লগা হ'ল, দেন মো ফেষ্টত কৰিলোঁ, সেইখন লাইক অলপমান হ'লেও নেশ্যনেল টাইপ এনেকুৱা আৰু, মানে যিহেতু বহুতবিলাক ষ্টেজ আহে, তো সেনেকৈ তাতে উঠাই দিলে, তাতে কৰিলোঁ। তাতে কৰাৰ পিছত আকৌ বিটবক্স কমিউনিটি তোমাৰ হেৰি হয় কিছুমান, তেতিয়া কম্পিটিশ্যন কিছুমান হয়, শ্ব'কেছ হয়, তো সেনেকৈ মই তাতো কৰিলোঁ শ্ব'কেছত। ইমান তেতিয়া ইমান হেৰি নাছিলোঁ, তেতিয়া শিকি আছিলোঁ লাহে লাহে অলপ অলপ, এতিয়াও শিকি আছোঁ বাৰু, বা তেতিয়া ইমান এনেকুৱা এতিয়াৰ নিচিনা হোৱা নাছিলোঁ তেতিয়া, এতিয়া বাৰু অলপ ঠিকে আছোঁ, আগতে ক্লিয়াৰ হৈছে বস্তুবিলাক। তো সেনেকৈ কৰি তাৰপিছত এনেকৈ আগতে স্কুলত কৰিছিলোঁ, কিবা ফাংচন হ'লে এনুৱেল ফাংচনত কৰিছিলোঁ, গানৰ লগত কৰিছিলোঁ, টিচাৰ্ছবিলাকে গান গায়, দেন ময়ো কৰিছিলোঁ, দেন কয় যে তুমি বিটবক্স দিয়া আমি গান গাম, তো সেনেকৈ কৰি সেনেকৈয়ে গৈ এতিয়া ইয়ালৈ পালোঁহি আৰু, লাহে লাহে আহিব ধৰিছে আৰু লাহে লাহে। গুড গুড, বাৰু মোৰ বেষ্ট উইচেছ থাকিলে তোমাৰ। অ'কে, আৰু মই মানে এই প্ৰজেক্টটোৰ মই একচুৱেলি গোটেই ডাইৰেকশ্যনটো মই হেণ্ডেল কৰিছিলোঁ, গোটেই কনচেপ্টবোৰ বিল্ডআপ মই কৰিছিলোঁ, তো এইবিলাকে লিখি লিখি দি আছোঁ আৰু ইহঁতক।